আপনি আমার রাস্তা আমার গাড়ি কুমার ইলেকট্রিক রিক্সা চলে যাদা আচ্ছি কামাই কা বাদা কুমার ইঞ্জিনিয়ারিং এক্সিডিং এক্সপেকটেশনস আটগাঁৱৰ আলুগুদামত চুৰিকাণ্ড শৰিফুল ইছলাম নামৰ এজন লোকৰ ঘৰৰ খিৰিকীৰ গ্ৰিল ভাঙি চোৰে লুটি নিলে লক্ষাধিক টকাৰ সোণৰ অলংকাৰ আৰু নগদ ধন পত্নী জীয়ৰী শুই থকা অৱস্থাতে চোৰৰ লুটপাট স্বাস্থ্য পৰীক্ষাৰ অন্তত আদালতত হাজিৰ কৰালে ৰাহুল ছেত্ৰীক ৰেগিং কাণ্ডৰ ন দিন পিছত আজি পুৱা তিনিচুকীয়াৰ লেখাপানী আৰক্ষী থানাত আত্মসমৰ্পণ ৰাহুলৰ আত্মসমৰ্পণৰ পাছতে গ্ৰেপ্তাৰ ৰাহুল ছেত্ৰীক ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰেগিং কাণ্ডক লৈ আজি এন টি ৰেগিং কমিটিৰ বৈঠক জেলত বন্দী পাঁচ অভিযুক্ত ছাত্ৰৰ সাক্ষ্য গ্ৰহণ কৰিব এন টি ৰেগিং কমিটিয়ে আজি উচ্চস্তৰীয় কমিটিৰো প্ৰতিবেদন দাখিলৰ সম্ভাৱনা গুজৰাট বিধানসভা নিৰ্বাচনৰ দ্বিতীয় পৰ্যায়ৰ ভোটগ্ৰহণ অব্যাহত তিৰান্নব্বৈটা সমষ্টিত 833গৰাকী প্ৰাৰ্থীৰ ভাগ্য নিৰ্ণয় হ'ব গান্ধীনগৰৰ সবৰমতী আশ্ৰম সমষ্টিৰ ভোটগ্ৰহণ কেন্দ্ৰত ভোটাধিকাৰ সাব্যস্ত কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে লখিমপুৰত উচ্চ বৰ্গৰ সহায়কক গ্ৰেপ্তাৰ ৰাজহ চক্ৰ বিষয়া কাৰ্যালয়ৰ সহায়ক নন্দন বৰাক গ্ৰেপ্তাৰ লীলাবাৰীৰ বাসগৃহৰ পৰা গ্ৰেপ্তাৰ বৰাক ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয়ৰ অভিযোগৰ ভিত্তিত গ্ৰেপ্তাৰ নন্দন বৰাক কাটাৰ বিশ্বকাপৰ কোৱাৰ্টাৰ ফাইনেলত প্ৰৱেশ ফ্ৰান্স আৰু ইংলেণ্ডৰ দেওবাৰৰ প্ৰি কোৱাৰ্টাৰ ফাইনেলত ফ্ৰান্সে পোলেণ্ডক আৰু ইংলেণ্ডে ছেনেগালক পৰাস্ত কৰে কোৱাৰ্টাৰ ফাইনেলত ডিফেণ্ডিং চেম্পিয়ন ফ্ৰান্স মুখামুখি হ'ব ইংলেণ্ডৰ এক ব্ৰেকিং নিউজ মহানগৰীৰ বশিষ্ঠত সংঘটিত হৈছে এটা ভয়ংকৰ অগ্নিকাণ্ড জুইত জাহ গ'ল কেইবাটাও ঘৰ অগ্নিকাণ্ডত চাৰিটাকৈ চিলিণ্ডাৰ বিস্ফোৰণ ঘটিছে আৰু বশিষ্ঠৰ অমৃতনগৰৰ নেপালী বস্তিত সংঘটিত হৈছে এই ভয়ানক অগ্নিকাণ্ডৰ ঘটনা জুইত জাহ গ'ল লক্ষাধিক টকাৰ সামগ্ৰী অগ্নি নিৰ্বাপক বাহিনীৰ জুই নিৰ্বাপনৰ চেষ্টা মহানগৰীৰ বশিষ্ঠত সংঘটিত হৈছে এক ভয়ানক অগ্নিকাণ্ড জুইত জাহ গৈছে কেইবাটাও ঘৰ দৃশ্য আমি দেখুৱাইছোঁ অগ্নিকাণ্ডত চাৰিটাকৈ বিস্ফোৰণ ঘটে চিলিণ্ডাৰৰ চিলিণ্ডাৰ বিস্ফোৰণৰ পাছতে অগ্নিকাণ্ডই ভয়াৱহ ৰূপ ধাৰণ কৰে বশিষ্ঠৰ অমৃতনগৰৰ নেপালী বস্তিৰ ঘটনা এয়া জুইত জাহ গ'ল লক্ষাধিক টকাৰ সা সামগ্ৰী অগ্নি নিৰ্বাপক বাহিনীৰ বৰ্তমানেও অব্যাহত আছে জুই নিৰ্বাপনৰ চেষ্টা এক আতংকময় পৰিৱেশে বিৰাজ কৰিছে বশিষ্ঠত সংঘটিত হৈছে এই অগ্নিকাণ্ড কেইবাটাও ঘৰত অগ্নিকাণ্ডৰ সূত্ৰপাত আৰু চিলিণ্ডাৰ বিস্ফোৰণ ঘটি অগ্নিকাণ্ডই ভয়ানক ৰূপ ধাৰণ কৰিছে জুই ধোঁৱাৰ লেৰিহান শিখাই আৱৰি ধৰিছে সমগ্ৰ অঞ্চলটো বশিষ্ঠৰ অমৃতনগৰৰ নেপালী বস্তিত সংঘটিত হয় এই অগ্নিকাণ্ড কেইবা লক্ষাধিক টকাৰ সা সামগ্ৰী জাহ গৈছে এই অগ্নিকাণ্ডত খবৰ দিয়া হয় অগ্নি নিৰ্বাপক বাহিনীক ঘটনাস্থলীত অগ্নি নিৰ্বাপক বাহিনী উপস্থিত হৈ বৰ্তমানেও অব্যাহত ৰাখিছে জুই নিৰ্বাপনৰ চেষ্টা আৰু মিডিয়া এইটিনত এইবাৰ চাওঁ আহক পলকতে কেইটামান বিশেষ খবৰ মহানগৰীৰ আঠগাঁৱৰ আলুগুদামত চুৰিকাণ্ড শৰিফুল ইছলাম নামৰ এজন লোকৰ ঘৰত চুৰিকাণ্ড চোৰে লুটি লৈ গ'ল লক্ষাধিক টকাৰ নগদ ধনৰ লগতে লক্ষাধিক টকাৰ অলংকাৰ ঘৰত পত্নী আৰু জীয়ৰী শুই থকা অৱস্থাত চোৰৰ লুটপাট খিৰিকীৰ গ্ৰিল ভাঙি ভিতৰত প্ৰৱেশ কৰে চোৰ কেইবাটাও কাৰ্যসূচীৰে আজি বঙাইগাঁৱলৈ যাব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা মেডিকেল কলেজৰ আধাৰশিলা স্থাপন কৰিব মুখ্যমন্ত্ৰীয়ে ৱাকিং জ'ন সংহত উপায়ুক্ত কাৰ্যালয়ৰো আধাৰশিলা স্থাপন কৰিব মুখ্যমন্ত্ৰীয়ে বঙাইগাঁও পলিটেকনিক আৰু বৈদ্যোগিক প্ৰশিক্ষণ প্ৰতিষ্ঠানৰ কাৰিকৰী গৱেষণাগাৰৰ আধাৰশিলাৰ লগতে আৰক্ষীৰ সভাকক্ষৰো আধাৰশিলা স্থাপন কৰিব ডঃ শৰ্মাই লখিমপুৰৰ হাৰমতীত নিশা স্কুটি আৰু মালবাহী টাটা মেজিকৰ মাজত হোৱা মুখামুখি সংঘৰ্ষত থিতাতে নিহত তিনিজন নিহত দুই স্কুটি আৰোহী আৰু এজন মেজিক আৰোহী নিহত দুজনৰ নাম আছাদুল আৰু আমিৰ আনজন নিহতৰ পৰিচয় এতিয়াও উদ্ধাৰ কৰিব পৰা হোৱা নাই সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি ছয় মেজিক আৰোহীক আদালতত হাজিৰ ৰেগিং কাণ্ডৰ মূল অভিযুক্ত ৰাহুল ছেত্ৰীক স্বাস্থ্য পৰীক্ষাৰ পিছত আদালতত হাজিৰ কৰোৱা হয় ৰাহুল ছেত্ৰীক আজি পুৱা লেখাপানী আৰক্ষীৰ হাতত আত্মসমৰ্পণ কৰিছিল ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ৰেগিং কাণ্ডৰ মূল অভিযুক্ত ৰাহুল ছেত্ৰীয়ে আত্মসমৰ্পণৰ পাছতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ৰাহুলক ৰেগিং কাণ্ডৰ পিছত বিগত ন দিন ধৰি পলাতক হৈ আছিল ৰাহুল ছেত্ৰী
গ্রেপ্তারৰ পিছতে আৰক্ষীক আহ্বান রাহুল ছেত্রীৰ। ন্যায়ৰ নামত এনকাউণ্টাৰ হৈ আছে বুলি প্ৰকাশ রাহুল ছেত্রীৰ। ভয় শংকাত এনকাউণ্টাৰ নকৰিবলৈ আৰক্ষীক আহ্বান। আৰক্ষীক নিৰপেক্ষ তদন্ত কৰিবলৈ আহ্বান ৰাহুলৰ। ৰেগিং কাণ্ডৰ তদন্ত হওক, সত্য আৰু ন্যায় প্ৰতিষ্ঠা হওক। গুজৰাট বিধানসভা নিৰ্বাচনৰ দ্বিতীয় তথা অন্তিম পৰ্যায়ৰ ভোটগ্ৰহণ অব্যাহত। 14খন জিলাৰ 93টা সমষ্টিত ভোটযুদ্ধত অৱতীৰ্ণ হৈছে 833গৰাকী প্ৰাৰ্থী। বিজেপি, কংগ্ৰেছ, আম আদমী পাৰ্টীৰ ত্ৰিকোণীয় প্ৰতিদ্বন্দ্বিতা। গুজৰাটত প্ৰথমবাৰৰ বাবে নিৰ্বাচনত অৱতীৰ্ণ হৈছে অৰবিন্দ কেজৰিৱাল নেতৃত্বাধীন আম আদমী পাৰ্টী। সবৰমতী আশ্ৰম সমষ্টিৰ ভোটকেন্দ্ৰত ভোটদান প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। নিশান স্কুল ভোটগ্ৰহণ কেন্দ্ৰত মোদীৰ ভোটাধিকাৰ সাব্যস্ত। অমিত শ্বাহ আৰু আনন্দীবেন পাটেলৰ ভোটদান। হাৰ্দিক পাটেল, ইৰফান পাঠান, কৃণাল পাণ্ডিয়াৰো ভোটদান। লখিমপুৰত উচ্চবৰ্গৰ সহায়কক গ্ৰেপ্তাৰ। ৰাজহ চক্ৰ বিষয়া কাৰ্যালয়ৰ নন্দন বৰাক গ্ৰেপ্তাৰ। লীলাবাৰীৰ বাসগৃহৰ পৰা গ্ৰেপ্তাৰ কৰা হয় বৰাক। ৰাজহ চক্ৰ বিষয়া কাৰ্যালয়ৰ অভিযোগৰ ভিত্তিত গ্ৰেপ্তাৰ। লখিমপুৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে নন্দন বৰাক। শোণিতপুৰৰ বৰচলা তামগুৰি চাপৰিত ভূমি বেদখল। প্ৰেমলাল বড়ো নামৰ লোকজনৰ 6 বিঘা ভূমিত বলপূৰ্বকভাৱে দখল কৰিছে একেটা অঞ্চলৰে একাংশ লোকে। উল্লেখযোগ্য যে ভাৰত চৰকাৰৰ মিছন ইন্দ্ৰধনুষৰ গেছ পাইপ লাইন সেই মাটিৰ ওপৰেৰে যোৱাৰ বাবে ধনৰ লোভত দখল। এই ষড়যন্ত্ৰৰ পিছতে গেছৰ পাইপ লাইনৰ কাম বন্ধ কৰিছে প্ৰেমলাল বড়োৰ পৰিয়ালে। বিভাগীয় যাৱতীয় নথি পত্ৰত নিজৰ নাম থকাৰ পিছতো ম্যাদী পট্টাৰ মাটি বেদখল হোৱাত ন্যায় বিচাৰী কৰ্তৃপক্ষৰ ওচৰত টান বাতি কাঢ়িছে যদিও সুফল নোপোৱাত চিন্তিত হৈ উঠিছে পৰিয়ালটো। কাছাৰত বিলাসী বাহনত চোৰাং গৰু সৰপৰা। মহিন্দ্ৰা স্কৰ্পিঅ' বাহনৰ পৰা জব্দ 5টা গৰু। অসম মেঘালয় সীমান্তৰ দীঘাৰ খালত উদ্ধাৰ কৰা হৈছে গৰুকেইটা। গুমৰাহ আৰক্ষীৰ তালাচী অভিযানত জব্দ গৰুকেইটা। ঘটনাস্থলীৰ পৰা পলায়ন চালকসহ গৰু সৰবৰাহকাৰী বাংলাদেশলৈ সৰবৰাহৰ চেষ্টা চলাইছিল গৰুসমূহ। ব্যতিক্ৰমী ৰূপত সোণাৰী বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰ। বৰহাট চাংমাই গাঁৱৰ দ আলতীয়া পথাৰত চাংমাই গাঁৱৰ দাউনীসকলৰ সৈতে হাতত কাঁচি লৈ ধান দোৱাত লাগিল বিধায়কগৰাকী। পথাৰত দাউনীসকলৰ লগতে একেলগে পথাৰত ৰবাব টেঙাৰ সোৱাদ লোৱাৰ উপৰিও আনন্দমনে এসাঁজ খালে বিধায়কগৰাকীয়ে। করিমগঞ্জত 40 লাখ টকার গাঞ্জা জব্দ। অসম ত্রিপুরা সীমান্তর সুরাইবাড়ির পর জব্দ গাঞ্জা। 40টা পেকেটত কঢ়িয়াই আনিছিল 400 কেজি গাঞ্জা। আগরতলার পর এখন ট্রাকত কঢ়িয়াই আনিছিল গাঞ্জাখিনি। ট্রাকর গোপন চেম্বারত লৈ আনিছিল গাঞ্জাখিনি। ট্রাক চালক রুবেল মিয়াক আটক। ধৃত ট্রাক চালকর ঘর ত্রিপুরার সিপাহী জলাত। আগরতলার খয়েরপুরের পর গুয়াহাটিলৈ আনিছিল গাঞ্জাখিনি। আজি পুৱা ভূমিকম্পই জোকাৰি যায় পশ্চিমবংগ আৰু উৰিষ্যা। বাংলাদেশৰ ৰাজধানী ঢাকাতো ভূমিকম্পৰ জোকাৰণি। পুৱা আঠ বাজি বত্ৰিছ মিনিটত হোৱা ৰিক্টাৰ স্কেলত ভূমিকম্পৰ প্ৰাবল্য আছিল 5.1। গুৱাহাটীৰ বিভিন্ন প্ৰান্তত মহানগৰ আৰক্ষীৰ বিশেষ অভিযান। আঠগাঁও, কটাহবাৰী আদি অঞ্চলত চলিল আৰক্ষীৰ অভিযান। গ্ৰেপ্তাৰ 5জনীয়া অপৰাধীৰ দল। ধৃত ইছলাম আলী, আজিজুল ভূঞা, নুৰ হুছেইন, আনিছ আলী আৰু জিয়াউল হক। মহানগৰীত সংঘটিত বিভিন্ন অপৰাধমূলক কাৰ্যকলাপৰে জড়িত এই 5 অপৰাধী। দেশত দ্ৰুত বিকাশশীল ৰাজ্যৰ 10 নম্বৰত অসম। ৰিজাৰ্ভ বেংকৰ শেহতীয়া তথ্যত প্ৰকাশ পাইছে এই কথা। তালিকাত প্ৰথম স্থান লাভ কৰিছে গুজৰাটে। 2012 চনৰ পৰা 9 বছৰে দেশৰ প্ৰথম স্থানত আছে গুজৰাট। দ্বিতীয় স্থানত কৰ্ণাটক, তৃতীয় স্থানত হাৰিয়ানা, চতুৰ্থ স্থানত আছে মধ্যপ্ৰদেশ আৰু পঞ্চম স্থানত অন্ধ্ৰপ্ৰদেশ, ষষ্ঠ স্থানত তেলেংগানা, সপ্তমত আছে তামিলনাডু, অষ্টমত উৰিষ্যা, নৱম স্থানত দিল্লী। ডাঙৰ ৰাজ্যৰ ভিতৰত কেৰেলা, জম্মু কাশ্মীৰ আৰু ঝাৰখণ্ড লেহেমীয়া বিকাশশীল ৰাজ্য হিচাপে চিহ্নিত হৈছে। সৰু ৰাজ্যৰ ভিতৰত মিজোৰাম সবাতোকৈ দ্ৰুত বিকাশশীল তালিকাত স্থান লাভ কৰিছে। সৰু ৰাজ্যৰ ভিতৰত মেঘালয় লেহেমীয়া বিকাশশীল ৰাজ্য হিচাপে চিহ্নিত হৈছে। মঙলদৈ চহৰত ভয়ংকৰ অগ্নিকাণ্ড। অগ্নিকাণ্ডত 6খনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান ভস্মীভূত। প্ৰায় 50 লাখ টকাৰ সামগ্ৰীৰ ক্ষতি সাধন। শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ডৰ সূত্ৰপাত। ব্যৱসায়ী কিৰিতি বৰাৰ ব্যৱসায়িক প্ৰতিষ্ঠানত শ্বৰ্ট চাৰ্কিটৰ সূত্ৰপাত। স্থানীয় ৰাইজৰ সহযোগত অগ্নি নিৰ্বাপক বাহিনীৰ গাড়ীয়ে নিৰ্বাপন কৰে জুই। 400 বছৰ পূৰ্বে আহোম স্বৰ্গৰে ৰুদ্ৰসিংহ নিৰ্মাণ কৰা এখন চিৰিয়াখানালৈ আগমন ঘটিছে দেশ বিদেশৰ শ শ পৰিভ্ৰমী পক্ষীৰ। পক্ষীৰ কাকলিত মুখৰিত মানকটা পথৰ কাষতে থকা শিৱসাগৰৰ ঐতিহাসিক পহুগড়। উত্তৰ গুৱাহাটীৰ বৰলুইতা পাৰত অনুষ্ঠিত হল নামঘৰ সমাৰোহ। অশ্বক্লান্ত দেৱালয়ৰ কাষত অনুষ্ঠিত নামঘৰ সমাৰোহত শদিয়াৰ পৰা ধুবুৰীলৈকে অগণন ভকত বৈষ্ণৱে অংশগ্ৰহণ কৰে। দেওবাৰে সামৰণি পৰে নামঘৰ সমাৰোহৰ। ৰঙিয়াত শ্ৰী শ্ৰী দেৱ দামোদৰ সংঘৰ জিলা সমিতি গঠন সভা। দক্ষিণপাট গৃহশ্ৰমী সত্ৰৰ সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামীৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ সত্ৰৰ সত্ৰাধিকাৰসকলে অংশগ্ৰহণ কৰে এই অনুষ্ঠানত।
উত্তর গুয়াহাটীত অনুষ্ঠিত আউনিয়াটি সত্র নামঘৰৰ সমারোহত ভকত বৈষ্ণৱলৈ খালসা নর্থ ইষ্টৰ বিশেষ আতিথ্য সমারোহলৈ অহা প্রতিজন ভকত বৈষ্ণৱক যাচিলে একাপ চাহৰ সৈতে লঘু আহাৰ গহপুৰৰ বালিজনৰ সুলেখিকা শেৱালি কলিতাৰ গ্ৰন্থ উন্মোচন লেখিকাগৰাকীৰ অনুভৱী হৃদয়ৰ অনুভৱী পৃষ্ঠাবৰ নামৰ গ্ৰন্থখন উন্মোচন কৰে বিশিষ্ট সাহিত্যিক শিৱ বৰাই বাইহেটা চাৰিআলিত পোন প্ৰথমবাৰৰ বাবে ফ্লাড লাইটত অনুষ্ঠিত হল কামিনীকান্ত মালী ফুটবল প্ৰতিযোগিতা ৰূপালী জয়ন্তী বৰ্ষত ভৰি দিয়া প্ৰতিযোগিতাখনত যোগ দিছে কেইবাটাও আগশাৰীৰ ফুটবল দলে দেৰগাঁৱৰ জৰাগুৰিত আৰক্ষীৰ বিৰুদ্ধে ৰাইজৰ প্ৰতিবাদ গৰু চুৰিৰ ঘটনাত নিৰ্দোষী যুৱকক আটক কৰাৰ অভিযোগ ৰাইজৰ শনিবাৰী নিশা আৰক্ষীৰ জালত পৰিছিল দুখনকৈ বিলাসী গাড়ীসহ দুটা গৰু চুৰ গৰু চুৰ কৰায়ত্ত কৰাত আৰক্ষীক সহযোগ কৰা যুৱকক আটক কৰাৰ অভিযোগ কেইবাজনো যুৱকক আটক কৰি হাৰাশাস্তি কৰাৰ অভিযোগ আৰক্ষীৰ বিৰুদ্ধে মহানগৰীৰ বশিষ্ঠত ভয়ংকৰ অগ্নিকাণ্ড জুইত জাহ গ'ল কেইবাটাও ঘৰ বশিষ্ঠৰ অমৃতনগৰ নেপালী বস্তিত অগ্নিকাণ্ডৰ ঘটনা জুইত জাহ গ'ল লক্ষাধিক টকাৰ সামগ্ৰী অগ্নিকাণ্ডত চাৰিটা চিলিণ্ডাৰ বিস্ফোৰণ সোণাপুৰ আঞ্চলিক বন বিষয়া কাৰ্যালয়ৰ অন্তৰ্গত তেতেলিগুৰিত বন্যহস্তীৰ উপদ্ৰৱ নিশা কেইবাটাও পৰিয়ালৰ বাসগৃহ ভাঙি লণ্ডভণ্ড কৰে বন্যহস্তীয়ে কথম্পি প্ৰাণ ৰক্ষা পৰিয়ালকেইটাৰ সদস্যসকলৰ মিড ডে এইটিনৰ পৰৱৰ্তী অংশলৈ যোৱাৰ পূৰ্বে লৈছো আন এটি চমু বাণিজ্যিক বিৰতি এতিয়া বিশ্বই জানে ষ্ট্ৰং মানে মাইথান নিৰ্মাণৰ মানদণ্ড
আমার মাটি আমার রাস্তা আমার গাড়ি কুমার ইলেকট্রিক রিক্সা চ্যালেঞ্জ জাদা আচ্ছি কামাই কা বাদা কুমার ইঞ্জিনিয়ারিং এক্সিডিং এক্সপেকটেশনস জটিল অস্ত্রোপচাৰৰ পাছত ক্ৰমাত সুস্থ হৈছে আনন্দ শৰ্মা ইতিমধ্যে আমি হস্পিটেলৰ আই চি ইউ দৃশ্য দেখুৱাইছো আজি কেনেদৰে আই চি ইউৰ ভিতৰতে চিকিৎসকে খোজ কঢ়াইছে আনন্দ শৰ্মাক আনহাতে সুস্থ কৰিবৰ বাবে ফিজিঅ'থেৰাপীৰ ব্যৱস্থা গ্ৰহণ কৰিছে চিকিৎসকে ক্ৰমাত সুস্থ হৈ উঠিছে আনন্দ শৰ্মা ইতিমধ্যে ৰাজহাৰৰ এক জটিল অস্ত্রোপচাৰ সম্পন্ন হৈ যায় অস্ত্রোপচাৰ সম্পন্ন হোৱাৰ পিছত লাহে লাহে সুস্থ হবলৈ আৰম্ভ কৰিছে আনন্দ শৰ্মা প্ৰথমে বিছনাত বহিবলৈ দিয়া হৈছিল আৰু তাৰ পিছতেই উঠিবলৈ দিয়া হৈছিল আৰু এতিয়া লাহে লাহে খোজ কঢ়াবলৈ আৰম্ভ কৰিছে চিকিৎসকসকলে চিকিৎসকৰ তত্ত্বাৱধানত চিকিৎসকৰ তদাৰকত এনেদৰে লাহে লাহে হাতত পেং লৈ খোজ কাঢ়িবলৈ আৰম্ভ কৰিছে আনন্দ শৰ্মাই আৰু অতি শীঘ্ৰে আনন্দ শৰ্মাই আৰু অধিক সুস্থ হৈ উঠিব বুলি আশা প্ৰকাশ কৰিছে চিকিৎসকসকলে কাৰণ ফিজিঅ'থেৰাপীৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে উন্নত ফিজিঅ'থেৰাপীৰ সহায়ত অতি শীঘ্ৰেই আৰোগ্য লাভ কৰিব ভালদৰে খোজ কাঢ়িব পৰা হ'ব আনন্দ শৰ্মা আমি পোনপটীয়া সম্প্ৰচাৰত সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক উপাসনা সৈতে উপাসনা অত্যন্ত এটা ভাল খবৰ আৰু যি দৃশ্য এই মুহূৰ্তত আমি দেখি আছোঁ বা আপুনি আমাক এই দৃশ্য প্ৰেৰণ কৰিছে লাহে লাহে খোজ কাঢ়িবলৈ আৰম্ভ কৰিছে কি কয় চিকিৎসকসকলে আৰু কিমান দিনৰ সময়ে সময়ে প্ৰয়োজন হ'ব আনন্দ শৰ্মাক সম্পূৰ্ণৰূপে আৰোগ্য লাভ কৰিবলৈ হয় জয়ন্ত নিশ্চয়কৈ এটা ভাল খবৰ যিহেতু আনন্দ শৰ্মাৰ অস্ত্রোপচাৰ ইতিমধ্যে হোৱাৰ পিছত আজি যিহেতু তিনিদিন হৈ গৈছে আৰু এতিয়া বৰ্তমান আনন্দ যিহেতু নিজৰ ভৰিত থিয় হবলৈ পাৰিছে বুলি ইতিমধ্যে চিকিৎসকে আমাক জানিবলৈ দিছে কিন্তু তেওঁক খোজ কঢ়াৰ যিটো প্ৰক্ৰিয়া সেইটো লাহেকৈ আৰম্ভ কৰিব কিন্তু এটা কথা ক'ব লাগিব জয়ন্ত এই মুহূৰ্তত যিহেতু আনন্দক কিছু কাউন্সিলিঙৰ প্ৰয়োজন আছে বুলি ডক্টৰে ইতিমধ্যে জনাইছে কিয়নো আনন্দে মানসিকভাৱে কিছু হতাশ হৈ পৰিছে এই মুহূৰ্তত যাৰ বাবে তেখেতক কাউন্সিলিঙৰ জৰুৰী আৰু আজিৰ পৰাই যিহেতু আনন্দৰ কাউন্সিলিং আৰম্ভ হ'ব বুলি ইতিমধ্যে আমি জানিবলৈ পাইছোঁ চিকিৎসকে জনোৱা মতে কিন্তু আনহাতে আমি ক'বলৈ যাওঁ আনন্দ সম্পূৰ্ণৰূপে সুস্থ আছে যিটো অস্ত্রোপচাৰৰ পিছত যি যি প্ৰব্লেমছ থাকে সেইখিনি প্ৰব্লেম আনন্দৰ একেবাৰে নাই সি ভগৱানৰ দয়াত বুলি কৈছে ডক্টৰে যে খুব সুন্দৰভাৱে ৰিকভাৰী কৰি আছে লাহে লাহে সুস্থ হৈ উঠিছে আৰু জয়ন্ত এটা কথা ক'ব লাগিব যিহেতু আজি যিহেতু মূল অভিযুক্ত যিটো ৰাহুল ছেত্ৰী ইতিমধ্যে যিহেতু লেখাপানী আৰক্ষী থানাত যিহেতু আত্মসমৰ্পণ কৰিছে কিন্তু তাৰ পিছত এটা ৰাহুল ছেত্ৰীয়ে এটা মন্তব্য কৰিছিলে যে ৰাহুল ছেত্ৰীৰ কোনো ভুল নাই ইতিমধ্যে তেখেত এইটো এই যি ঘটনা সংঘটিত হৈছে তাত কেনেধৰণে জড়িত হৈ পৰিছে সেয়া তেওঁ নিজেও নাজানে কিন্তু সেইটো কথা যিহেতু আনন্দৰ প্ৰক্ৰিয়াও আমি শুনিবলৈ যত্ন কৰিছিলোঁ মাতৃৰ সৈতে আমি এতিয়া বৰ্তমান আদিত্য নাৰ্ছিং হোমত আমি উপস্থিত আছোঁ আমি মাতৃৰ সৈতে কথা পাতিছিলোঁ যে এই কথাটো হয় নেকি আনন্দৰ লগত কিছু কথা পাতিছিলে নেকি মাতৃভাষ্য আমি শুনিছোঁ একেবাৰে মিছা বুলি কৈছে ৰাহুল ছেত্ৰীয়ে মিছা কথা কৈছে প্ৰথম যিহেতু টৰ্চাৰ কৰা বা মাৰধৰ কৰা আৰম্ভ কৰিছিল ৰাহুল ছেত্ৰী সেয়া আমাক জানিবলৈ দিছে আৰু মাতৃ যিটো আমাৰ সৈতে আছে আনন্দৰ মাতৃ আমি মাতৃৰ পৰা এইখিনি কথা আমি জানিবলৈ যত্ন কৰিম যিহেতু বহুত গুৰুত্বপূৰ্ণ কথা হৈ আছে এইখিনি মুহূৰ্তত এই কথা কি ক'ব আচলতে ৰাহুল ছেত্ৰীয়ে কৈছে যে তেখেতৰ কোনো ভুল নাই আনন্দক আমি গুড নিউজ দিছোঁ যে আনন্দ কৈছে প্ৰথমে তাৰে মোক মাৰিছিলে আৰু সিয়ে মাৰি আছিলে আৰু তাৰ লগত কোনে কোনে মাষ্টাৰ প্লেণ্ট আছে সেইটো আৰক্ষীয়ে নিজে ওলোৱাব লাগিব আৰু ইমানে কঠিককৈ কঠিন শাস্তি দিব লাগিব যে ৰেগিন মানে ৰেগিন নামটোক আৰু কোনোবাই ল'ৰা ছোৱালীৰ নামৰ মুখৰ পৰা ৰেগিন নামটো নোলায় আমি এইটোৱে বিচাৰিছোঁ এনেকুৱা শাস্তি দিয়ক আৰু তাৰ লগত তাত কোনে কোনে জড়িত আছে গোটেইকেইটা তাৰ মুখৰ পৰা ওলোৱাব লাগিব তাৰ লগত কোনে কোনে হেৰি হৈ আছে সি ওলাই যোৱা ল'ৰা কেনেকুৱা সোমাই থাকিব পাৰিলে ইউনিভাৰ্চিটিৰ ভিতৰত হোষ্টেলৰ ভিতৰত সি এতিয়া আগতো সোমাই সোমাই থাকে এতিয়া আমি যেতিয়া এৰিবলৈ গৈছোঁ তেতিয়া তাই আমাক কৈছিল আপুনি আণ্টি চিন্তা নকৰিব ল'ৰাটোক বোলে আমি আছোঁ ন আমি একদম ভালকৈ থ'ম আপোনাৰ ল'ৰা আহিছে লেকিন দুখ কৰিছে কালি যাবলৈ নিবিচাৰিব বুলি সেইটো সি আমাক কৈছিলে লেকিন মানে সি এইটোৱে এইটোৱে মানে কৈছিলে কি আমি মানে মাৰি দিম তেতিয়া যাব নোৱাৰিব এইটোৱে আমাক মানে সেইটোৱে আমি কৈছোঁ সেইটোৱে আমাক হেৰি কৈছিলে
আনন্দ কৈছে রাহুল চেতিয়া প্ৰথম সবখিনি মাৰিছে ন আনন্দ এতিয়াও কৈ আছে রাহুল চেতিয়া দুঃখিত আছে বুলি এতিয়ালৈকে সি আছে আনন্দ শর্মা যেহেতু নিজের মুখেরে ইতিমধ্যে স্বীকার করেছে যে রাহুল ছেত্রীর সম্পূর্ণ ভুল আছে প্রথম যেহেতু মারধর করায় আরম্ভ করেছিল রাহুল ছেত্রী আর সেই রাহুল ছেত্রীর পরাই এই সম্পূর্ণ ঘটনা আরম্ভ হয়েছে আর রাহুল ছেত্রীক যেহেতু আরক্ষী ইতিমধ্যে ধরেছে বা আত্মসমর্পণ করেছে এটা আরক্ষী তদন্তর পিছনে পোহরলে আসব যে আর রাহুল ছেত্রীর কোন কোন আসলে জড়িত হয়ে আছে জয়ন্ত এই মুহূর্তে কিন্তু একটা কথা কবল জয়ন্ত কিছু সময় পিছত যেহেতু আদিত্য নরসিংহনে উপস্থিত আছো কিছু সময় পিছত শিক্ষামন্ত্রী রনোজ পেগুয়া আহি উপস্থিত হব বলে একটা কথা ইতিমধ্যে ডক্টরের পর আমি জানিবলে পাইছো তারপরে আমি রয়ে আছো আমি শিক্ষামন্ত্রীর ভাষ্য শুনাবলে যত্ন করি কিন্তু এয়া আমি রাহুল ছেত্রীর মাতৃ ভাষ্য শুনালো তেখেত যেহেতু আজি যেহেতু আনন্দিত হয়েছে কিন্তু প্রথম কথা যে রাহুল ছেত্রী যে মূল অভিযুক্ত যার বাবে আজি তেখেতের পুত্র আজি বিশ্রা এনেদরে পড়ে থাকবলগা হয়েছে সজাগতা হয়ে তার বাবে তেখেত সন্তুষ্ট প্রকাশ করেছে কিন্তু আনহাতে রাহুল ছেত্রী যাতে কঠোর শাস্তি পায় তারও একটা মাতৃবর্গের পৰা দাবি জানায় এই মুহূর্তে জয়ন্ত ধন্যবাদ উপাসনা ধন্যবাদ জ্ঞাপন করছো আপনার রাহুল ছেত্রীর মাতৃ পুনের সেই দাবি উত্থাপন করেছে যাতে একটা দৃষ্টান্তমূলক শাস্তি প্রদান করা হোক কারণ মূল অভিযুক্ত হয়েছে রাহুল ছেত্রী আনন্দ শর্মাক প্রথমে মারপিট করেছিল রাহুল ছেত্রী এই কথা বারম্বার আনন্দ শর্মায় কই আহিছে গতি একটা দৃষ্টান্তমূলক শাস্তি প্রদান করা হোক আর সন্তুষ্টি প্রকাশ করেছে রাহুল ছেত্রীক গ্রেপ্তার করার পাছতে ভুক্তভোগী আনন্দ শর্মার মাতৃ তথা ভগ্নিয়ে কিন্তু ভাল খবর আমি জানাইছো যে ক্রমাত লাহে লাহে খোজ কাঢ়িবলৈ আরম্ভ করেছে রাহুল আনন্দ শর্মায় ব্রেকিং নিউজ কামরূপর সাংসারী ডকাইতি কাণ্ড আরক্ষীর বেশত অহা দুর্বৃত্ত লুটি নিলে নগদ 31 লাখ টাকা সাংসারী আরক্ষী থানার মাত্র 300 মিটার নিলগত ঘটিল এই চাঞ্চল্যকর ডকাইতি কাণ্ড ভারতীয় খাদ্য নিগমের ভঁড়ালর সম্মুখের লুটিলে ধন খাদ্য নিগমত কর্মরত শঙ্করজ্যোতি ট্রাক মালিক সন্থার আছিল ধনখিনি ট্রাকর ভাড়া দিবলে আনি থাকা অবস্থাতে লুটিলে ধন ট্রাক মালিক সন্থার বিষয়ববিয়ে রঞ্জিত নাথে আনিছিল ধনখিনি এখন বলেরো বাহনত লৈ আহিছিল ধনখিনি ঘটনা সন্দর্ভত সাংসারী আরক্ষীর তদন্ত আরম্ভ এক চাঞ্চল্যকর দিন ডকাইতির ঘটনা সংঘটিত হয়েছে কামরূপর সাংসারীত সংঘটিত হয়েছে এই ডকাইতি কাণ্ড আরক্ষীর বেশত আহিছিল দুর্বৃত্ত আরক্ষীর বেশত অহা দুর্বৃত্তই লুটি নিলে নগদ 31 লাখ টাকা সাংসারী আরক্ষী থানার মাত্র 300 মিটার নিলগতেই ঘটিল এই ঘটনা ভারতীয় খাদ্য নিগমের ভঁড়ালর সম্মুখের লুটিলে এই বৃহৎ পরিমাণ ধনরাশি ইতিমধ্যে সাংসারী আরক্ষী আরম্ভ করেছে ঘটনার তদন্ত ইয়ারে সুতরাং সময় হল মিড ডে 18 বিদায় লওয়ার নমস্কার এতিয়া বিশ্বই জানে স্ট্রং মানে মাইথান নির্মাণর মানদণ্ড।